মূল্য বৃদ্ধি হৈছে অবৈহত স্বীকাৰ কৰিলে স্বয়ং চৰকাৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে চাহ বিস্কুটৰ মূল্য বৃদ্ধি হৈছে খৰচ বাঢ়িছে মন্ত্ৰী আমুলৰ এইখন চৰকাৰী জাননীত চৰকাৰে স্বীকাৰ কৰিলে মূল্য বৃদ্ধিৰ কথা পিছে কি এইখন জাননী দৰ্শকসকলৰ বহুতেই হয়তো নাজানে যে মন্ত্ৰীৰ পৰা আৰম্ভ কৰি আমুলালৈ তেওঁলোকৰ কাৰ্যালয়ত চাহ বিস্কুটৰ খৰচৰ বাবদ নিৰ্দিষ্ট ধন আবণ্টন দিয়া হয় সেই ধনৰ পৰিমাণ একোজন কেবিনেট মন্ত্ৰীৰ ক্ষেত্ৰত মাহিলী 3,500 টকা মুখ্য সচিবৰ ক্ষেত্ৰত 2,500 টকা প্ৰধান সচিবসকলৰ ক্ষেত্ৰত 1,500 টকা তথা অন্যান্য সচিব অতিৰিক্ত সচিব আৰু যুটীয়া সচিবৰ ক্ষেত্ৰত 150ৰ পৰা 350 টকা অৰ্থাৎ মন্ত্ৰী ৰামুলৰ কাৰ্যালয়ত চাহ বিস্কুটৰ খৰচৰ বাবদ চৰকাৰে প্ৰতি বছৰে কোটি টকা ব্যয় কৰি আহিছে কিন্তু অন্যান্য সামগ্ৰীৰ লগতে চাহ বিস্কুটৰো মূল্য বৃদ্ধি হোৱাত পূৰ্বে নিৰ্ধাৰিত ধনেৰে জোৰা মাৰিব নোৱাৰা হৈছে মন্ত্ৰী আমুলাই যাৰ বাবে চৰকাৰে বৃদ্ধি কৰিছে মন্ত্ৰী আমুলৰ চাহ বিস্কুটৰ বাবে আবণ্টিত ধনৰ পৰিমাণ বৃদ্ধি মানে একেবাৰে দুগুণ কৰা হ'ল সাধাৰণ জনতাই মূল্য বৃদ্ধিৰ কথা ক'লে সততে নস্বাত কৰি হা চৰকাৰখনে এইবাৰ নিজেই মানি ল'লে মূল্য বৃদ্ধি হোৱাৰ কথা আৰু এই মূল্য বৃদ্ধিৰ অজুহাততেই মন্ত্ৰীৰ পৰা শীৰ্ষ আমলা বিষয়া আনকি যুটীয়া সচিব পৰ্যায়ৰ বিষয়ালৈকে সকলোৰেই চাহ তামোলৰ খৰচৰ বাবদ আবণ্টিত ধন বৃদ্ধি কৰা হ'ল দুগুণলৈ এয়া চাওক কেবিনেট মন্ত্ৰীৰ ক্ষেত্ৰত 3,500 টকা বৃদ্ধি কৰা হ'ল 7,000 টকালৈ ৰাজ্যিক পৰ্যায়ৰ মন্ত্ৰীৰ ক্ষেত্ৰত 2,500 টকা বৃদ্ধি কৰা হ'ল 5,000 টকালৈ কেবিনেট মৰ্যাদাপ্ৰাপ্ত বিভিন্ন বিভাগৰ উপদেষ্টা আৰু অধ্যক্ষৰ ক্ষেত্ৰত পূৰ্বৰ 3,500 টকাৰ পৰা বৃদ্ধি কৰা হ'ল 7,000 টকালৈ অন্যান্য উপদেষ্টাসকলৰ পূৰ্বৰ 2,500 টকা বৃদ্ধি কৰা হ'ল 5,000 টকালৈ আনহাতে মুখ্য সচিবৰ কাৰ্যালয়ত চাহ বিস্কুটৰ বাবে আবণ্টিত ধন 2,500 টকাৰ পৰা বৃদ্ধি কৰা হ'ল 5,000 টকালৈ সেইদৰে অতিৰিক্ত মুখ্য সচিবৰ কাৰ্যালয়ে পূৰ্বৰ 1,500 টকাৰ বিপৰীতে এতিয়াৰে পৰা মাহিলী লাভ কৰিব 3,000 টকা প্ৰধান সচিবৰ কাৰ্যালয়ৰ 1,500 টকা বৃদ্ধি কৰা হ'ল 2,500 টকালৈ আয়ুক্ত আৰু সচিবৰ কাৰ্যালয়ৰ ক্ষেত্ৰত পূৰ্বৰ 500 টকা 2,000 টকালৈ অৰ্থাৎ 4 গুণ বৃদ্ধি কৰা হৈছে সকলো বিভাগৰ সচিবৰ কাৰ্যালয়ৰ বাবে আবণ্টিত ধনো 350ৰ পৰা প্ৰায় 3 গুণ বৃদ্ধি কৰা হ'ল আনহাতে অতিৰিক্ত সচিব আৰু যুটীয়া সচিবৰ কাৰ্যালয়ৰ ক্ষেত্ৰত সেই পৰিমাণ 250 টকাৰ পৰা 500 টকালৈ আৰু 150 টকাৰ পৰা 300 টকালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে চৰকাৰে অহা 1 জুনৰ পৰা মন্ত্ৰী আমোলাৰ কাৰ্যালয়লৈ এই নতুন পৰিমাণৰ ধনৰাশি মোকলাই দিয়া হ'ব তেওঁলোকৰ কাৰ্যালয়ত চাহ বিস্কুটৰ খৰচৰ বাবদ পিছে মূল্য বৃদ্ধিৰ লগতে মন্ত্ৰী ৰামুলৰ কাৰ্যালয়ত মিটিং তথা অন্যান্য কাৰ্যকলাপ বৃদ্ধিৰো অজুহাত দাঙি ধৰিলে চৰকাৰে মুন গোস্বামী ৰিপৰ্ট DY 365